নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 14 জুনৰ এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নাম্বাৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে এ ৱেষ্ট ক্ৰিয়েটেড মিথ অফ দা আনচিভিল ইণ্ডিয়া এই আৰ্টিকেলটোত আৰ্গু কৰিছে অথৰ গৰাকীয়ে যে যিটো আইডিয়া যে ইণ্ডিয়ানছ যিসকল হয় ইউনিকলি কি বুলি কোৱা হয় আনচিভিল বা লেক চিভিক সেন্স আছে বুলি যে ধৰা হয় বিশেষকৈ ৱেষ্টাৰ্ণ যি নেশ্যন হয় তাত সেইটো এটা তেওঁ অথৰ গৰাকীয়ে কৈছে যে সেই যিটো লেক অফ চিভিক সেন্সৰ যিটো আইডিয়া বা ইণ্ডিয়াৰ ওপৰত ইণ্ডিয়াৰ মানুহবিলাকক ভবা হয় সেইটো এটা মিথ হয় লাৰ্জলি ক্ৰিয়েট কৰে আৰু ৰিইনফৰ্চ কৰিছে ৱেষ্টাৰ্ণ ষ্টেৰিঅটাইপছৰ বলত যেতিয়াই ইণ্ডিয়াই ডেফিনেটলি ইণ্ডিয়াৰ কিছুমান প্ৰব্লেম আছে যেনেকৈ লিটাৰিঙৰ ট্ৰাফিক ডিচিপ্লিন প'ৰ পাব্লিক বিহেভিয়াৰ কিছুমান প্লেচত ইণ্ডিয়া এইটো এক্সিষ্ট কৰে বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে কিন্তু অকল এই ইছ্যুবিলাক ইণ্ডিয়াতে এক্সক্লুচিভ নহয় বুলিও তেওঁ সেই কথাষাৰ মেনশ্যন কৰিছে কিয়নো তেওঁ অথৰগৰাকীয়ে কৈছে যে তেওঁ ট্ৰেভেল কৰিছে ৱাইডলি আৰু ৰিপ্ৰেজেণ্ট কৰিছে ইণ্ডিয়াক এব্ৰডত তেওঁ কৈছে যে ইণ্ডিয়ানছক আনফেয়াৰলি বেছিভাগ সময়তে বাহিৰত পৰ্ট্ৰে কৰা হয় লেছ চিভিলাইজড দেন ৱেষ্টাৰ্ণ ছ'চাইটিজতকৈ প্ৰত্যেকখন কাণ্ট্ৰিয়ে ফেচ কৰে কিছুমান পাব্লিক বিহেভিয়াৰ ইউৰোপ আৰু আদাৰ যি ডেভেলপ নেশ্যন আছে তেওঁলোকেও এক্সপিৰিয়েঞ্চ কৰিছে কিছুমান ডিফাৰেণ্ট কাইণ্ড অফ প্ৰব্লেম যেনেকে হলিগেনিজম ভেণ্ডেলিজম ঠিক তেনেকুৱা ধৰণে ইণ্ডিয়াতো কিছুমান প্ৰব্লেম আছে গতিকে আমি কি কৰিব নোৱাৰো ইণ্ডিয়াৰে অকল মানুহবিলাক যে আনচিভিলাইজড হয় সেই কথাষাৰ ইয়াৰ পৰা আমি মানিব নোৱাৰো বুলি অথগৰাকীয়ে মেনশ্যন কৰিছে কিয়নো ইণ্ডিয়াত বহুতো পজিটিভ চিভিলাইজেশ্যনেল ভেলিউ আছে যেনেকৈ হস্পিটেলিটি ইণ্ডিয়াৰ ভাল টলাৰেঞ্চ আছে ফেমিলি বণ্ডছ আছে কালচাৰেল ৰিচনেছ আছে এডাপ্টেবিলিটি আছে ৰেচপেক্ট ফৰ ডাইভাৰ্চিটি আছে যিটো নেকি আমি ৱেষ্টাৰ্ণ কাণ্ট্ৰিত দেখা নাপাওঁ গতিকে ৱেষ্টাৰ্ণ কাণ্ট্ৰিত যিটো ইণ্ডিয়াৰ ওপৰত ক্ৰিটিচিজম আছে সেই কথাষাৰ তেওঁলোকে কি কৰে ইগনোৰ কৰে ইণ্ডিয়াৰ যি ষ্ট্ৰেংথ আছে সেই ষ্ট্ৰেংথটোক ইগনোৰ কৰি দিয়ে তেওঁলোকে চামটাইমছ ৰিফ্লেক্ট কৰে কালচাৰেল প্ৰিজুডিচ ৰেডাৰ দেন অবজেক্টিভ এছেছমেণ্ট অথৰগৰাকীয়ে লগতে কৈছে চিভিক চেঞ্চটো কেনেকুৱা নহয় বুলি কৈছে ইনহেৰেণ্ট নেশ্যনেল ট্ৰেট নহয় ডেভেলপ কৰা হয় ইয়াক গুড গভাৰ্নেন্সৰ দ্বাৰা এডুকেশ্যনৰ দ্বাৰা আৰ্বান প্লানিঙৰ দ্বাৰা ল এনফৰ্চমেণ্ট পাব্লিক এৱেৰনেছৰ দ্বাৰাহে যেনেকৈ ছিংগাপুৰ জাপান ছুইজাৰলেণ্ডে এতিয়া এচিভ কৰিছে হাই চিভিক ষ্টেণ্ডাৰ্ডছ ষ্ট্ৰিক্ট ৰুলছৰ দ্বাৰা ছ'চিয়েল ডিচিপ্লিনৰ দ্বাৰা ইফেক্টিভ ইনষ্টিটিউশ্যনৰ দ্বাৰা নট বিকজ অফ দেয়াৰ চিটিজেনছ সকল যে নেচাৰেলি চিভিল হয় মোৰ চিভিল সেই কথাষাৰৰ পৰা নহয় গতিকে ইণ্ডিয়াই কি কৰিব লাগে ইমপ্ৰুভ কৰিব লাগে ক্লিনলিনেছ পাব্লিক ডিচিপ্লিন চিভিক ৰেছপনচিবিলিটি কিন্তু ইট শুড ডু চ' উইদাউট একচেপ্টিং দ্য ষ্টেৰিঅটাইপ ডেট ইণ্ডিয়ানছ আৰ ইনহেৰেণ্টলি আনচিভিলাইজ বুলি এতিয়া চিভিক আৰ্কিটেকচাৰ বুলি কাক কোৱা হয় চিভিক আৰ্কিটেকচাৰ মানে হৈছে ফিজিকেল ষ্ট্ৰাকচাৰেল এণ্ড ইনষ্টিটিউচনেল ডিজাইন অফ পাব্লিক স্পেচ যিটো নেচাৰেলি গাইড কৰে ফেচিলিটেট অৰ এনফৰ্চ অৰ্ডাৰলি পাব্লিক বিহেভিয়াৰ It relies on the principle that human discipline is heavily influenced by systemic design. এতিয়া এক্সাম্পলৰ হিচাপৰ পৰা যদি আমি চাওঁ অট'মেটেড ফেয়াৰ কালেকশ্যন গেটত যিটো হয় দিল্লী মেট্ৰ'ৰ ক্লিয়াৰ লেণ্ড মাৰ্কিং দিল্লী মেট্ৰ' চিষ্টেমত আছে যিটোৱে কম্পেল কৰে মিলিয়নছ অফ ডেইলি কমিউটাৰ্ছ বা ট্ৰেভেলাৰ্ছসকলক কিউট লাগিবৰ কাৰণে আৰু মেইনটেইন কৰিবৰ কাৰণে অৰ্ডাৰটো এইবোৰ হৈছে চিভিক আৰ্কিটেকচাৰ সাবস্টেন্সিভ আৰ্গুমেণ্টত ডাইকটমি অফ দ্য গ্ল'বেল ইমেজ এতিয়া গ্ল'বেল ইমেজৰ ডাইকটমি এটা আছে ওৱান হেণ্ডত ইণ্ডিয়াৰ চিভিলাইজেশ্যনৰ ডেপটো আছে ডেমোগ্ৰাফিক ডিভিডেণ্ট আছে হাইলি ছাকচেছফুল গ্ল'বেল ডাইচপৰা আৰ্ণ কৰে ডিপ জিঅ' পলিটিকেল এডমিৰেশ্যনটো অন দ্য আদাৰ হেণ্ডত আকৌ পাব্লিক গভাৰ্নেন্সৰ চেলেঞ্জ আছে যেনেকৈ চেনিটেশ্যন গেপ আছে ক্ৰাউডেড পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ আছে ফ্ৰিকুৱেণ্টলি এম্প্লিফাই কৰে ই বঢ়াই দিয়ে ফৰেনাৰ্ছসকলৰ অবজাৰ্ভাৰ্ছ টু অভাৰশ্বেডো মেক্ৰ' ইকনমিক আৰু টেকনলজিকেল এডভান্সমেণ্টটো গতিকে ইউনিভাৰ্চেল ৰিয়েলিটি অফ চিভিক কণ্ডাক্ট
কোনো society possess নকৰে monopoly public order of or civic eccentricity to western urban যে centers হয় western urban centers experience কৰে distinct form of public disorder যেনেকৈ widespread fare evasion তেওঁলোকৰ আছে transit system large scale illegal waste dumping আছে volatile support related public vandalism আছে consequently public indiscipline এটা universal human response হয় systemic or enforcement failure rather than a unique trait role গতিকে ইণ্ডিয়াৰ অকল ইউনিক ট্ৰেড বুলি আমি এইটো চাব নালাগে ৰোল অফ ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰিং অফ ৰেটৰিক লগতে ফুড আইডেন্টিটি এণ্ড কালচাৰেল এচেঞ্চিয়েলিজমৰ কথা ইয়াতে উল্লেখ কৰিছে এভৰিডে হেবিট পাৰ্টিকুলাৰলি কালিনাৰী প্ৰিফাৰেঞ্চেছ যেনেকৈ আমি কি কৰোঁ ট্ৰেডিচনেল ফুড কিছুমান আমি কেৰি কৰি লৈ যাওঁ ট্ৰেভেল কৰিলে ফ্ৰিকুৱেণ্টলি পেথলজাইজড ৱেন প্ৰেক্টিচ বাই নন ৱেষ্টাৰ্ণ ট্ৰেভেলাৰ্ছ যেতিয়া ৱেষ্টাৰ্ণ চইচ তেওঁলোকেও কি কৰে বেগ টি স্পেচিয়েলাইজ টি বেগছ কেৰি কৰে সেইটোক নৰ্মেল বুলি কোৱা হয় কিন্তু ইণ্ডিয়ান বিলাকে খানা লৈ গ'লে সেইটো এবনৰ্মেল বা আনচিভিলাইজ বুলি কোৱা হয় গতিকে ইয়াতে এইটো কালচাৰেল এচেঞ্চিয়েলিজম হয় এইটো মানে তাৰ মানে এইটো নহয় যে কি আনচিভিলাইজ পিপল এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম প্ৰি কলনিয়েল ফাউণ্ডেশ্যনৰ সময়ত চেনিটেশ্যন বেঞ্চমাৰ্ক আছিল আৰ্লিয়াৰ আৰ্বান চেণ্টাৰ্ছ অফ ইণ্ডিয়ান চাব কণ্টিনেণ্টে স্পেচিয়েলি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আমি পাইছোঁ যেনেকৈ মহেঞ্জোদাৰো হৰপ্পাত এষ্টাব্লিছ কৰিছে গ্ল'বেল বেঞ্চমাৰ্ক চিভিক ইঞ্জিনিয়াৰিঙৰ সেই টাইমটোত যেনেকৈ এনচিয়েণ্ট চিটিজ বিলাকৰ কি ফিচাৰ্ছ আছিল গ্ৰিড আইৰন ষ্ট্ৰীট লেআউট আছিল ডাষ্টবিনৰ ফেচিলিটি আছিল মেণ্ডেটৰী হাউচ হোল্ড ৱেষ্ট চিউটছ আছিল হাইলি সফিষ্টিকেটেড সাব সোভাৰেনিয়ান ড্ৰেইনেজ নেটৱৰ্ক এটা আছিল subterranean drainage network এটা আছিল colonial distortion হল civil sanitation as an instrument of control হ'বলৈ ধৰিলে white towns established হল cantonment high investment কৰিলে highly structured and enclave reserved for only colonial officials black towns deeply populated native quarters left systematically underfunded deficient in basic waste infrastructure post independent nation building হ'ব ধৰিলে structural deficit era আহিলে Then modern paradigm shift, behavior intervention আৰু institutional benchmark আমি দেখিলো 2014ত লঞ্চ কৰিলে ইণ্ডিয়ান গভৰ্ণমেণ্টে স্বচ্ছ ভাৰত অভিযান ক্লিন কৰিবৰ কাৰণে তাৰপিছতে ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক ইন্ট্ৰডাকশ্যন হ'ল এনুৱেল আৰ্বান ক্লিনলিনেছ কম্পিটিশ্যন লাইক স্বচ্ছ সৰ্বেক্ষা অভিযান ইনষ্টিটিউচনেলাইজ দ্য স্পিৰিট অফ কম্পিটিটিভ ফেডাৰেলিজম এমং মিউনিচিপাল কোঅপাৰেশ্যন যাতে চবেই কি কৰিব ধৰিলে চিভিক চেন্সৰ ওপৰত যাতে আমাৰ যি মিউনিচিপাল কৰ্পৰেশ্যন হয় তেওঁলোকে এমফেচিছ প্ৰদান কৰে সেই কথাবোৰত এতিয়া গুৰুত্ব দিব ধৰিছে লজিকেল আৰু ফিলচফিকেল ফাউণ্ডেশ্যনটো যদি চাওঁ ছ'চিয়েল কণ্ট্ৰেক্ট আৰু পাব্লিক ট্ৰাষ্টত মডাৰ্ণ যিটো কনচেপ্ট হয় চিভিক চেন্সৰ ডিপলি কিহৰ লগত ৰুটেড হৈ আছে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী যিটো নেকি জিন জেক্স ৰুছো আৰু জন লকে দিছিল ফাউণ্ডিং ছ'চিয়েল কণ্ট্ৰেক্টত কিহৰ দৰকাৰ হয় চিটিজেন্স টু ভলণ্টিয়াৰলি লিমিট মাইনৰ পাৰ্চনেল কনভিনিয়েন্স ইন এক্সচেঞ্জ কিহৰ এক্সচেঞ্জত লিমিট কৰে কালেক্টিভ বেনিফিটছ পাব্লিক অৰ্ডাৰ ছেফটি আৰু হাইজিনৰ কাৰণে তথাপিতো এই কণ্ট্ৰেক্ট ৰিলাই হৈ আছে মিউচুৱেল ট্ৰাষ্টৰ ওপৰত যেতিয়া চিটিজেন্সে পাৰ্চিভ কৰে ষ্টেটৰ চিভিক ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ ৱেষ্ট মেনেজমেণ্ট হৈ গ'ল পাব্লিক ইউটিলিটিজ আনৰিলায়েবল আৰু এবচেণ্ট ৰেচনেল ফৰ ইণ্ডিভিজুৱেল কমপ্লায়েন্সটো তেতিয়া কি হৈ যায় উইক হৈ যায় তেওঁলোকেও নমনা হৈ যায় কনভাৰ্চলি ৱেন ষ্টেট প্ৰভাইডছ এলিজিবল হাই কোৱালিটি পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ চিটিজেন্স আৰ ফাৰ মোৰ লাইকলি টু আপহোল্ড দেয়াৰ চিভিক ডিউটিজ ঠিক তেনেদৰে বিহেভিয়াৰেল ইকনমিক্সৰ যোগেদি যদি চাওঁ নাটছ থিয়ৰী লাহে লাহে আমি বিল্ড কৰিব লাগে এনেকুৱা ধৰণৰ এনভাইৰনমেণ্ট এটা যে মানুহে অট'মেটিকেলি নিজে নিজৰ বিহেভিয়াৰটো চেঞ্জ কৰি লয় মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত ডেমোগ্ৰাফিক স্কেল আৰু স্পেচিয়েল প্ৰেছাৰ কিয়নো ইমান বেছি পপুলেশ্যন ডেনচিটি আছে আমাৰ ফিজিকেল ষ্ট্ৰেইন পৰে আৰু পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ শ্বেয়াৰ কৰিব লগা যিহেতু হয় তাত প্ৰেছাৰ পৰে পাব্লিক বিহেভিয়াৰ লাইক ক্ৰাউডিং স্পিকিং লাউডলি অফেন ফাংচনেল এডাপ্টেশ্যন ডেভেলপ উইথ ডেন্স আৰ্বান এনভাইৰনমেণ্ট এইটো এনেকুৱা নহয় যে চিভিক এৱেৰনেছ নথকাৰ বলত নহয় কিন্তু আমাৰ যে ইনফ্ৰাষ্ট্ৰাকচাৰ এনেকুৱা হাই পপুলেশ্যন তাৰ কাৰণে হয় বুলি এটা ছ'চাইটিত হয় ডাইভাৰ্চিটি পেৰাডক্স এটা আছে ইণ্টেন্সলি প্লুৰেলিষ্টিক ছ'চাইটিত ইণ্ডিয়া ফিচাৰ এ ৱাইড এৰে অফ চাব কালচাৰেল নৰ্মছ ৰিজনেল ডায়েটাৰী হেবিট আছে ছ'চিয়েল প্ৰেক্টিচ এই ইমেন্স ইণ্টাৰনেল ডাইভাৰ্চিটি মিনছ civic expectation আৰু public space accommodate কৰিব লাগে broader range of human behavior than are typically found in highly homogeneous nation political dimensionত competitive federalism দেখো as a sanitation driver যেনেকৈ আমি স্বচ্ছ সৰ্বেক্ষণ frameworkটো আমি দেখো য'ত নি municipality cleanlinessৰ কাৰণে এটা competition হয়
Grassroots mobilization or state-led campaign transforming civic habits require moving beyond top-down legislation towards large-scale social movement, jan andolon আৰু লগতে ঠিক তেনেদৰে আমি যদি চাওঁ ethical dimensionত constitutional mandate of fundamental duties article 51A clause G of the Indian Constitution explicitly task কৰিছে every Indian should protecting and improving natural environment ঠিক তেনেকুৱা ধৰণে economic dimensionত hidden cost আছে sanitation deficit এটা poor public sanitation হোৱাৰ ফলত বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে ইকনমিক পেনাল্টিজ পায় ইয়াৰ পৰা হেলথত প্ৰব্লেম হ'ব পাৰে ডিজিজ হ'ব পাৰে লেবাৰ প্ৰডাক্টিভিটি কমিব পাৰে লিংক বিটুইন ৱেলথ এণ্ড চিভিক ইনফ্ৰাষ্ট্ৰাকচাৰ এনচিআৰটি লিংকেজেছ দিয়া আছে ইউপিএছচি চিলেবাছ দিয়া আছে আৰু ৱে ফৰৱাৰ্ডত আমি যদি চাওঁ ট্ৰানজিশ্যন টু ডিজাইন লেড চিভিক আৰ্কিটেকচাৰ মিউনিচিপাল বডিজ মাষ্ট শিফ্ট কৰিব লাগিব ৰিলায়েন্স অন ৰিয়েক্টিভ পলিচিং এণ্ড টুৱাৰ্ডছ পলিচি এইটো এৰি আমি প্ৰয়েক্টিভ পলিচি এপ্লাই কৰিব লাগিব ডিজাইন লেড চইচ আৰ্কিটেকচাৰ থাকিব লাগিব ইনষ্টিটিউচনেলাইজিং চিভিক ৰেছপন্সিবিলিটি ইন আৰ্লি এডুকেশ্যন drawing inspiration from international examples like Japan India's educational system integrate কৰিব পাৰে লাগে practical civic care লগত into primary school curriculum তে আমি শিকাব লাগে financial and functional empowerment দিব লাগে আমি urban local bodies যাতে তেওঁলোকে কাম কৰিব পাৰে ভালকৈ countering global biases through strategic soft power diplomacy দ্বাৰা counter কৰিব লাগে global যিটো bias হয় সেই bias টো নাইকিয়া কৰিব লাগে এটা PYQ দি আছে এবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকেলটোলৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে হাউচৱৰ্ক ডিজাৰ্ভ ৰাইটস নট হেলোজ এই আৰ্টিকেলটোত আৰ্গু কৰিছে যে ছ'চাইটিয়ে ষ্টপ কৰিব লাগে এতিয়া মেয়াৰলি অকল প্ৰেজ কৰি থকা হোম মেকাৰ্ছক আৰু ইনষ্টিট এতিয়া কি দিব লাগে তেওঁলোকক দিব লাগে লিগেল আৰু ইকনমিক ৰাইট আনপেড ৱৰ্কৰ কাৰণে আনপেড ৱৰ্ক ইয়াত আনপেড কেয়াৰ ৱৰ্ক তাৰমানে মিনিংটো কি হৈছে অল নন ৰেমুনাৰেটেড ছাৰ্ভিচ প্ৰভাইডিং হাউচ হোল্ডৰ ভিতৰত এগৰাকী উইমেনে বিশেষকৈ যিহেতু জেনেৰেলি উইমেন সকলে থাকে তেওঁলোকে যি পে নকৰাকে বা তেওঁলোকে পইচা নোপোৱাকে যি পায় মানে যি কাম কৰে যেনেকৈ চাইল্ড ৰিয়াৰিং কৰে ঘৰৰ বাহিৰ বেলেগ কাম কৰে ব্ৰেষ্ট ফিডিং কৰে আৰ্লি কেয়াৰ কৰে কুকিং ক্লিনিং এই সকলোবিলাককে কি বুলি কয় আনপেড কেয়াৰ ৱৰ্ক বুলি কয় গতিকে হোম মেকাৰ্ছক প্ৰেজ কৰি থাকিব নালাগে এতিয়া লিগেল আৰু ইকনমিক ৰাইট দিব লাগে বুলি 18 গৰাকীয়ে মেনশ্যন কৰিছে কাৰণ সুপ্ৰিম কোৰ্টে ৰিকগনাইজ কৰিছে হোম মেকাৰ্ছৰ ৱৰ্কক সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি ভেলিউ কৰিলে হোম মেকাৰ্ছ লেবাৰক এট এ মিনিমাম অফ 30,000 পাৰ মান্থ while deciding compensation in accident cases কোৰ্টে একনলেজ কৰিছে যে আনপেড ডমেষ্টিক আৰু কেয়াৰ ৱৰ্ক হেজ ৰিয়েল ইকনমিক ভেলু আছে আৰু কন্ট্ৰিবিউট সিগনিফিকেণ্টলি ইণ্ডিয়াৰ ইকনমিলৈ growing judicial recognition several court judges in recent years recognize homemakers contribution 2021 ত supreme court কৈছিল যে homemakers notional income must be considered in accident compensation claims to 2023 মাদ্ৰাজ হাই কোৰ্টে ৰুল কৰিছে যে ৱাইফ এগৰাকীয়ে যোনে সেম ৱৰ্ক এজ এ হোম মেকাৰ হিচাপে কাম কৰে এণ্টাইটল হ'ব লাগে টু ইকুৱেল শ্বেয়াৰ কিহৰ মেৰিটেল এছেটছ যি তেওঁলোকৰ থাকে তাত ইকুৱেল শ্বেয়াৰ ৱাইফ গৰাকীও থাকিব লাগে বিকজ তেওঁ যি আনপেড লেবাৰে ছাপৰ্ট কৰে আনপেড লেবাৰ কৰাৰ ফলত ছাপৰ্ট হয় ফেমিলিটোৰ ইকনমিক গ্ৰথত আনপেড ৱৰ্ক বাৰ্ডেন অন উইমেন থাকে উইমেন সকল বিশেষকে ইণ্ডিয়াত নিয়াৰলি 5 hours এ ডে কাম কৰে আনপেড ডমেষ্টিক ৱৰ্কত যেতিয়া মেনে কি কৰে ফ্ৰেকশ্যন অফ দ্যাট টাইম হে স্পেণ্ড কৰে ডমেষ্টিক ৱৰ্কত এইটো ইউনিক আনইকুৱেল ডিভিজন অফ লেবাৰে লিমিট কৰে উইমেনৰ পাৰ্টিচিপেশ্যনটো যি পেড এমপ্লয়মেণ্ট হয় তাত আৰু এফেক্ট কৰে তেওঁলোকৰ কেৰিয়াৰ অপৰচুনিটিজ কিয় wages for house work is not the best solution সেই কথাষাৰো 18 গৰাকীয়ে কৈছে যে 18 গৰাকীয়ে অপ'জ কৰিছে আইডিয়াটো পেইং চেলাৰিজ to housewives এনেকুৱা ধৰণৰ ৱেজে ৰিইনফোৰ্স কৰিব পাৰে ট্ৰেডিশনেল জেন্ডাৰ ৰোলছটো আৰু ইনক্ৰিজ কৰিব পাৰে উইমেনৰ ডিপেন্ডেন্স হাজবেণ্ডৰ ওপৰত হাউচ হোল্ডৰ ওপৰত এইটো এড্ৰেছ নকৰে যিটো ডিপাৰ মেইন ইছ্যু হয় সেই ইছ্যুটোক গতিকে প্ৰপাৰ্টি ৰাইটছ are most important বুলি 18 গৰাকী ইয়াতে কৈছে instead of which court are increasingly recognizing homemaker as equal contributors to marital wealth বুলি কৈছে since household assets create কৰা যায় হাজবেণ্ডৰ ৱৰ্কৰ দ্বাৰা আৰু ৱাইফৰ যি unpaid labor work হয় সেই তাৰ দ্বাৰা গতিকে তেওঁলোককো ইকুৱেলি প্ৰপাৰ্টি ৰাইটছ আফটাৰ মেৰিজ দিব লাগে এই কথাষাৰকে 18 গৰাকীয়ে উল্লেখ কৰিছে আৰু ক্ৰিটিচিজম কৰিছে তেওঁ গ্লোৰিফাইং হোম মেকাৰ্ছক
গতিকে ফাৰ্ডাৰ ৰিফৰ্মত তেওঁ কৈছে যে ইণ্ডিয়া ষ্টিল লেক্স ক্লিয়াৰ মেট্ৰিমনিয়েল প্ৰপাৰ্টি ল গাৰেণ্টিং ইকুৱেল ওনাৰশ্বিপ অথৰগৰাকীয়ে কলছ কৰিছে ফৰ লছ ট্ৰিটিং মেৰেজ এজ এ ইকুৱেল ইকনমিক পাৰ্টনাৰশ্বিপ হিচাপে। এতিয়া ফ'ৰ্থ থেচিছটো মই যিহেতু কৈছোৱে আৰ্গুমেণ্টটোত প্ৰপাৰ্টি ৰাইট ভাৰ্চেছ পকেট মানিৰ কথা আছে। এৱাৰ্ডিং ফিক্স মান্থলি চেলাৰী ফৰ হাউচ হোল্ড ট্ৰিটছ উইমেন ডমেষ্টিক এমপ্লয়ী হিচাপে তেওঁ কাম কৰাব পাৰিব হয়তো যদি এনেকে ফিক্স এটা এমাউণ্ট অফ পইচা উইমেন গৰাকীক বা যিয়ে ঘৰ চলাই তেওঁক যদি দি দিয়ে ডাবল বাৰ্ডেন হয় ৰি এণ্ট্ৰি ট্ৰেপত ফচি যায় মেচিভ টাইম কমিটমেণ্ট ৰিকুৱায়াৰ্ড হয় আনপেইড ডমেষ্টিক কেয়াৰৰ কাৰণে যেনেকৈ 5 hours এ ডে চিগনিফিকেণ্ট ষ্ট্ৰাকচাৰেল বেৰিয়াৰ হয় যিয়ে প্ৰিভেণ্ট কৰে উইমেনক এণ্টাৰ কৰিবৰ কাৰণে ফৰ্মেল পেইড ৱৰ্ক ফৰ্চত যেতিয়া উইমেনসকলে এটেম্প কৰে ৰি এণ্টাৰ কৰিবৰ কাৰণে ফৰ্মেল ইকনমিত আফটাৰ পিৰিয়ডছ অফ ফুল টাইম ডমেষ্টিক মেনেজমেণ্ট তেওঁলোকে কি ফেচ কৰে পেনাল্টিজ ইনক্লুডিং লোৱাৰ ষ্টাৰ্টিং পজিশ্যন লোৱাৰ কম্পেনচেশ্যন লেভেল লিমিটছ কেৰিয়াৰ প্ৰগ্ৰেশ্যন এনেকুৱা ধৰণৰ লগতে ইলিউজন অফ দ্য পেডেষ্ট্ৰিয়েল ছ'চাইটিয়ে ফ্ৰিকুৱেণ্টলি ইউজ কৰে হাই ফ্ল'ন ৰেটৰিক গ্লৰিফাই কৰিবৰ কাৰণে চেক্ৰিফাইচেছ মেড বাই হোম মেকাৰ্ছ হাউএভাৰ এই প্ৰেজটো ৰেয়াৰলি ট্ৰান্সলেট হয় টেঞ্জিবল legal protection or financial security লৈ structural limitation of post Thomas recognition current যি legal recognition আছে remain largely reactive homemakers economic value often officially calculated only during moments of crisis such as major motor vehicle accident or contentious divorce proceeding this delayed valuation amount to a post Thomas audit offering protection only after lifetime of uncompensated labor has already passed এতিয়া এই কথাবোৰকে অথৰগৰাকী এই আৰ্টিকেলটোত লিখিছিল যে কি ধৰণে কেনেকুৱা এতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টে ৰিফৰ্ম লৈ আহিব লাগে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি টপিকটো চাওঁ আৰ্লি ফেজত প্ৰি ইণ্ডিপেণ্ডেঞ্চ ডিউৰিং দিছ পিৰিয়ড এগ্ৰেৰিয়ান আৰু আৰ্লি ইণ্ডাষ্ট্ৰিয়েল ইকনমিয়ে হাউচ হোল্ড ৱৰ্কক পাৰ্চনেল ফেমিলি অব্লিগেশ্যন হিচাপে চাইছিল লেজিছলেটিভ আৰু জুডিচিয়েল এৱেকনিং হ'ল ইনেক্টমেণ্ট হ'ল মটৰ ভেহিকল এক্ট 1988 ক্ৰিয়েট কৰিলে ষ্ট্ৰাকচাৰ্ড ফৰাম ভায়া MSCT, but method used to calculate compensation remain deeply biased. Lata Wadha case ahile 2001 on Supreme Court landmark step lole rule korile je contribution of a housewife or cannot be ignored when computing compensation. Arun Kumar Agarwal case of Apex Court issue korile strong critique of gender bias in national accounting or legal payouts. Tar pasate modern paradigm jodi sa আমি framework evolve হৈছে from subjective case by case assessment to a firm minimum floor value protected against inflation. Logical or philosophical based to যদি চাওঁ philosophical core of care economy classical capitalist economics assume কৰে যে value is only create কেতিয়া হয় যেতিয়া cash changes hands in the marketplace এতিয়া care economy framework to completely challenge কৰে এই view to এটা পইণ্ট আউট কৰে যে ফৰ্মেল মাৰ্কেট ইকনমি এন্টায়াৰলি ডিপেণ্ড হৈ আছে নন মাৰ্কেট ফাউণ্ডেশ্যন অফ কেয়াৰৰ উইদাউট ডেইলি মিলছ ইমোচনেল ষ্টেবিলিটি আৰু নাৰ্চাৰ্ড হোম এনভাইৰনমেণ্ট হিউমেন কেপিটেল উড কলাপছ এতিয়া ফেমিনিষ্ট জুৰিস্প্ৰুডেন্সৰ ফালৰ পৰা যদি চাই তেন্তে দেখিব যে হিষ্টৰিকেলি লজক কেনেকৈ ড্ৰাফটেড কৰা হৈছিল আৰু ইণ্টাৰপ্ৰেট কৰা হৈছিল মেল চেণ্ট্ৰিক লেন্সৰ পৰা যেতিয়া পাব্লিক স্ফেয়াৰ লেবাৰ যেনেকৈ চেলৰিড protected কৰা হৈছিল while private sphere labor domestic treated as a invincible natural resources feminist jurisprudence aim কৰে correct কৰিবৰ কাৰণে এই imbalance to it uses create legal interpretation to bring visibility to private sphere labor domestic labor ensure কৰিবৰ কাৰণে যে receive কৰে equal protection আৰু recognition under the law so আমি যদি multi dimensional analysis চাওঁ তেন্তে social dimensionত ই পেট্ৰিয়াৰ্কি যিটো নেৰেটিভ সেইটো স্মেচ কৰে চেলেঞ্জ কৰে ডিপ সিটেড সোশিয়েল নৰ্মটো ৰিডিফাইন কৰে সোশিয়েল ষ্টেটাসটো যে এলিভেট কৰে হোম মেকাৰ্ছ সকলক ফাইনেন্সিয়েল ডিপেন্ডেন্ট from a financial dependent to being recognized as a core architect of the family. Economic dimension of exposing hidden economic output highlight কৰে যে major blind spot এটা আছে national accounting যদি unpaid domestic work include কৰা হয় national Indiaৰ national income এটো add কৰিব massive multi-billion dollar chunk to the measured economy ঠিক তেনেকুৱা ধৰণে আমাৰ political dimension paving the way for policy reform shift কৰিছে policy focus towards concrete form of empowerment pushing the state to look beyond symbolic slogan আৰু consider structural welfare reform ঠিক তেনেকুৱা ধৰণে international dimension align হয় sustainable development goal SDG 5 gender equality
especially target 5.4 য'ত নেকি কোৱা গৈছে for recognizing and valuing unpaid care and domestic work through public services infrastructure and social protection policies linkages দিয়া আছে NCERT UPSC syllabus way forward institutionalizing comprehensive time use survey Ministry of Statistics and Program Implementation conduct কৰিব লাগে regular highly detailed national time use survey reform কৰিব লাগিব national accounting method to India lead কৰিব লাগিব way in developing satellite accounts alongside a traditional GDP tracking sensitize কৰিব লাগিব lower courts আৰু insurance company enforce কৰিব লাগিব strict timeline for claims ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো আমাৰ next article to লৈ next article to আমাৰ next article to হৈছে 12 year later a strong state but a more contested republic এতিয়া এই আৰ্টিকেলটোত আৰ্গু কৰিছে যে 12 বছৰৰ যি নৰেন্দ্ৰ মোদী প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰাইম মিনিষ্টাৰ হোৱাৰ পাছৰ পৰা যিটো 12 বছৰ ইণ্ডিয়া বিকাম ইকনমিক্যালি ষ্ট্ৰং হৈছে আৰু এডমিনিষ্ট্ৰেটিভলিও কেপেবল হৈছে কিন্তু একেটা সময়তে ডমেষ্টিকেলি আৰু ছ'চিয়েল কোহেশনে কিছুমান চেলেঞ্জেছ ফেচ কৰিব লগা হৈছে বুলি কৈছে এতিয়া পজিটিভ চেঞ্জেছত তেওঁ কৈছে যে ৰেপিড ইকনমিক গ্ৰোথ হৈছে ইণ্ডিয়া মেইনটেইন কৰি আছে ষ্ট্ৰং ইকনমিক গ্ৰোথ এটা এভাৰেজ এৰাউণ্ড 7% এনুৱেলি সাৰপাস কৰিছে জাপানত টু বিকাম ৱৰ্ল্ডছ ফ'ৰ্থ লাৰ্জেষ্ট ইকনমি এক্সপানশ্যন অফ ৱেলফেয়াৰ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ হৈছে আমাক যেনেকৈ আধাৰ জনধন যোজনা উজালা স্বচ্ছ ভাৰত ৰুৰেল ইলেক্ট্ৰিফিকেশ্যন ৰোডছ চেনিটেশ্যন এটচেট্ৰা ঠিক তেনেকুৱা ধৰণে মিলিয়নছ অফ হাউচহোল্ডে গেইন কৰিছে এক্সেছ টু বেংক একাউণ্ট টয়লেট ইলেক্ট্ৰিচিটি ডিজিটেল ৰিভলিউশ্যন হৈছে কম্বিনেশ্যন হৈছে আধাৰ UPI ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ক্ৰিয়েট কৰিছে ওৱান অফ দ্য ৱৰ্ল্ডছ মোষ্ট এডভান্স ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ইণ্ডিয়া এতিয়া হেণ্ডেল কৰে এ লাৰ্জ শ্বেয়াৰ অফ গ্ল'বেল ৰিয়েল টাইম ডিজিটেল পেমেণ্ট টেকনলজি হাবৰ ৰাইজ হৈছে বুলি কৈছে বিকাম মেজৰ ডেষ্টিনেশ্যন কিহৰ কাৰণে মাল্টিনেশ্যনেল কোম্পানীৰ গ্ল'বেল কেপেবিলিটি চেণ্টাৰ্ছত একেটা সময়তে কোম্পানীজ যেনেকৈ গুগল এমেজন মাইক্ৰ'ছফ্টে ইনভেষ্ট কৰিছে হেভিলি ইণ্ডিয়াত স্পেচিয়েলি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু টেকনলজি ডেভেলপমেণ্টত ষ্টাৰ্টআপ এণ্ড ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথো আমাৰ হৈছে কিন্তু চেলেঞ্জ কিছুমান আছে তেওঁ কৈছে যে উইক হৈ গৈছে আমাৰ ডেমক্ৰেটিক ইনষ্টিটিউশ্যনটো যেনেকৈ কিছুমান ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই পাব্লিক ট্ৰাষ্টটো লুজ কৰিছে কণ্ট্ৰভাৰ্চি আছে ভোটাৰ লিষ্ট ডিলিটেশ্যনৰ SIR প্ৰেক্টিছৰ ইউজ কৰা দেখা গৈছে ইনভেষ্টিগেটিং এজেঞ্চিজ বুলি কৈছে অথগৰাকীয়ে কৈছে যে অপজিশ্যন পাৰ্টিয়ে প্ৰায় ক্লেইম কৰে এজেঞ্চিজ লাইক এনফৰ্চমেণ্ট ডাইৰেক্টৰ CBI ইনকাম টেক্স ডিপাৰ্টমেণ্টক ইউজ কৰে পলিটিকেল ৰাইভেলৰী এগেইনষ্টত গভৰ্ণমেণ্টে ডিনাই কৰিছে যদিও এই এলিগেশ্যনছবোৰ প্ৰেছাৰ অন অপজিশ্যন যেনেকৈ বিভিন্ন অপজিশ্যন লিডাৰ্ছে ফেচ কৰিছে ইনভেষ্টিগেশ্যন এৰেষ্ট লিগেল একশ্যন গতিকে ক্ৰিটিক্সে চাইছে এইটো ক্ৰিয়েটিং এন আনইভেন পলিটিকেল প্লেইং ফিল্ড বুলি গ্ৰয়িং ছ'চিয়েল আৰু ৰিলিজিয়াছ টেনশ্যন আমি দেখিছো মাইনৰিটি ৰাইটছৰ কনচাৰ্ণ আছে ৰিলিজিয়াছ ফ্ৰীডমৰ কনচাৰ্ণ ছ'চিয়েল হষ্টিলিটি বাঢ়িছে মেজৰিটেৰিয়ানৰ কনচাৰ্ণ ইয়াতে কনচাৰ্ণৰ কথা অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া মিনিমাম গভৰ্ণমেণ্ট মেক্সিমাম গভৰ্ণেন্স পলিটিকেল ফিলচফি হয় এডভকেট কৰা হয় ষ্ট্ৰীমলাইন হাইলি এফিচিয়েণ্ট ষ্টেট বিউৰ'ক্ৰেচি য'ত লিভাৰাইজ কৰে টেকনলজি কাটছ ৰেড টেপিজম যিটো লেট হৈ থাকে সেইবিলাক আঁতৰাব বিচাৰে চিম্প্লিফাই কৰে ৰুলটো ডিগনিফাই ডেলিভাৰ কৰিবৰ কাৰণে হাইলি বেকফুল ট্ৰান্সপাৰেণ্ট আৰু ৰেছপন্সিভ পাব্লিক চাৰ্ভিচৰ এতিয়া ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰটো হৈছে শ্বেয়াৰ্ড ডিজিটেল ফাউণ্ডেশ্যন বিল্ড কৰা হয় অপেন ষ্টেণ্ডাৰ্ড আৰু স্পেচিফিকেশ্যনৰ দ্বাৰা এতিয়া গতিকে ষ্টেট কেপাচিটি আৰু ইকনমিক চাৰ্জত যদি চাওঁ এক্সিকিউশ্যন প্ৰিমিয়াম অভাৰ কনচেপশ্যন ট্ৰান্সফৰ্মেশ্যন হৈছে বহুতো বেছি প্ৰিভিয়াছ এডমিনিষ্ট্ৰেশ্যনতকৈ যেনেকৈ কাৰেণ্ট গভৰ্ণমেণ্ট মডেল এচিভ কৰিছে আনপ্ৰেচিডেণ্টেড ছাকচেছ ফ'কাছ পিয়ৰলি এক্সিকিউশ্যনত কৰিছে এবছলিউট স্কেলত কৰিছে ভিজিবল ইন দ্য ৰেপিড চেচুৰেশ্যন অফ বায়'মেট্ৰিক আইডেণ্টিটিজ এক্সপানশ্যন হৈছে জিৰ' বেলেঞ্চ বেংক একাউণ্ট মেছিভ ৰুৰেল চেনিটেশ্যন দেখিছোঁ ইলেক্ট্ৰিফিকেশ্যন দেখিছোঁ DPA পেৰাডাইগ্ৰাম শিফ্ট হৈছে ইণ্টাৰছেকশ্যন অফ ডিজিটেল আইডেণ্টিটি ইউনিভাৰ্চেল ফাইনেন্সিয়েল এক্সেছ ৰিয়েল টাইম পেমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ডামেণ্টেলি ৰি-ইঞ্জিনিয়াৰ্ড পাব্লিক চাৰ্ভিচ ডেলিভাৰী valuation escalation via GCC nature of foreign investment in India's technology sector transform হৈছে এতিয়া মেয়াৰলি অকল আউটসোৰ্স অপাৰেশন চেণ্টাৰ হিচাপে এতিয়া সাৰ্ভ নকৰে ইকনমিয়ে কনসলিডেট কৰিছে পজিশন এজ এ হাই টিয়াৰ ইন্টেলেকচুৱেল কেপিটেল হাব হিচাপে ইণ্ডিয়াৰ য'ত মাল্টিনেশ্যনেল কোম্পানীয়ে ডিজাইন কৰে কোৰ আৰ্টিফিচিয়েল ইন্টেলিজেন্স সফটৱেৰ এংকৰ কৰে গ্লোবেল টেকনলজিকেল ৰিচাৰ্চ ঠিক তেনেকুৱা ধৰণে ষ্টেট বেক কৰ্পৰেট কনচেন্ট্ৰেশ্যন দেখিছো ইকনমিক পলিচি systematically encourage for a rise of massive domestic conglomerates align kora dekha jay state incentive with private capital in strategic sectors or jeneko semiconductor renewable private aru public duita ekeloge kaam koribo dhorise thik tenokwa dhorone
প্ৰব্লেমবোৰ কৈছে ইনষ্টিটিউচনেল কেপিটেলৰ ইৰোশ্যন হৈছে, ৱেপনাইজ কৰা হৈছে একাউণ্টেবিলিটি আৰু ছ'চিয়েল কালচাৰেল আমি ফ্ৰেকশ্যন দেখিছোঁ। হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে নেহৰুগিয়ান আৰু ষ্টেট লেড কনচলিডেশ্যন হৈছিল। আফটাৰ ইণ্ডিপেণ্ডেঞ্চে ইণ্ডিয়া এডপ্ট কৰিছিল ষ্টেট ডাইৰেক্টেড ছ'চিয়েলিষ্ট লিনিং ইকনমিক মডেল এটা, য'ত নেকি ইকনমিক গ্ৰ'থ ৰিমেইন আছিল কেনেকুৱা ধৰণে আছিল, মডেষ্ট আছিল, ফ'কাছ কৰিছিল বিল্ডিং ফাউণ্ডেশ্যনেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ, হেভি ইণ্ডাষ্ট্ৰী, এলিট এডুকেশ্যনেল ইনষ্টিটিউশ্যন, লিবাৰেলাইজেশ্যন এণ্ড কোলিশ্যন ডাইনেমিক্সটো দেখিলোঁ। 1991 বেলেঞ্চ অফ পে'মেণ্ট ক্ৰাইচিছ হ'ল, ফ'ৰ্চ কৰিলে চিষ্টেমিক ইকনমিক ৰিফৰ্ম কৰিবৰ কাৰণে, ডিছমেণ্টেল হ'ল লাইচেঞ্চ এৰাত, অ'পেন কৰিলে ইকনমিটো গ্ল'বেল প্ৰাইভেট কেপিটেলৰ কাৰণে, ৰাইট বেছ ৱেলফেয়াৰ এৰা আহিল, মিড 2000 উইটনেছ কৰিলে লেজিছলেটিভ শ্বিফ্ট টুৱাৰ্ড গাৰেণ্টিং ছ'চিঅ' ইকনমিক ৰাইটছ, ৰাইট টু ইনফৰমেশ্যন এক্ট আহিলে, মনৰেগা আহিলে, ক্ৰুচিয়েলি এই ফেজটোৱে মাৰ্ক কৰে ইনিচিয়েল কনচেপচুৱেলাইজেশ্যন আৰু ৰোল আউট অফ ইউনিক বায়'মেট্ৰিক আইডেণ্টিটি, চেচুৰেশ্যন আৰু কনচলিডেশ্যনৰ এক্সিকিউটিং এৰা আমি আফটাৰ 2014 পৰা দেখিছোঁ। লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ তেন্তে পাৰফৰ্মেন্স বেছড লেজিটিমেচি মডেল current governance framework operate kore on the foundational assumption that the primary legitimacy of a state is derived from its tangible capacity to deliver public goods efficiently. A views to pora ami jodi sao rapid provision of zik ase, clean sanitation, electricity, zero bank account, smooth digital payment infrastructure outweigh kore jitu procedural deliberation ase traditional governance obot hetu citizen hokole view কৰে primarily as a consumer of state services. যদি consumer satisfaction high হয় তেন্তে minor institutional friction বা centralization seen কেনেকুৱা হিচাপে চাই acceptable trade-off হিচাপে চাই। এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ৱেলফেয়াৰৰ চেচুৰেশ্যন হৈছে। আমাৰ ৰুৰেল এৰিয়াজ আমি দেখো যে পভাৰ্টি এলিমিনেট হৈছে, ইম্প্ৰুভ হৈছে ষ্ট্ৰাকচাৰেল ডিগনিটি, কমিউনেল পলাৰাইজেশ্যনৰ ফালৰ পৰা যদি চাওঁ কনকাৰেণ্টলি ছ'চিয়েল ইণ্ডিকেটৰ্ছে ৰিভিল কৰে আপটিক কমিউনিটি লেভেল হষ্টিলিটি আছে, হেড স্পীচ আমি দেখো। পলিটিকেল ডাইমেনশ্যনত এক্সিকিউটিভ ষ্টেবিলিটি এণ্ড লিডাৰশ্বিপ ইমাৰ্জ হোৱা দেখা গৈছে, ষ্ট্ৰং হাইলি ভিজিবল লিডাৰশ্বিপ মডেল এটা has ended unpredictability of coalition era. আগতে কেনেকুৱা আছিল এনেকুৱা ধৰণৰ আনপ্ৰেডিক্টেবিলিটি থাকে, এতিয়া কিন্তু ক্লিয়াৰ আমি লিডাৰ দেখিছো যাৰ নেকি ভিজনটো ক্লিয়াৰ হয়। ঠিক তেনেকুৱা ধৰণে এথিকেল ডাইমেনশ্যনত ইউটিলিটেৰিয়ান ডিলেমা এটা থাকে, ষ্টেটৰ পাৰফৰ্মেঞ্চ পজেছ কৰে ক্লাছিক এথিকেল কুৱেশ্যন, যেনেকৈ আণ্ডাৰষ্টেণ্ডিং ইউটিলিটিয়ান আউটকাম, যেনেকৈ গ্ৰেটেষ্ট মেটেৰিয়েল গুড ফৰ এবছলিউট মেজৰিটি থ্ৰু ইনফ্ৰাষ্ট্ৰাকচাৰ দ্বাৰা জাষ্টিফাই কৰিবনে কম্প্ৰমাইজ যে কৰিছে মাইনৰিটি ছেফগাৰ্ড আৰু প্ৰচিডিউৰেল ৰাইটটো, সেই কথাষাৰৰ মাজত এটা কনফ্লিক্ট আহে যে ডেভেলপ কৰিছে আৰু তাত যদি কিবা কষ্ট আছে, যেনেকৈ মাইনৰিটি ছেফগাৰ্ডৰ কষ্ট আছে তেন্তে এথিকেল হয় নে নহয় সেই কথাষাৰ আহে। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত জিঅ' পলিটিকেল এণ্ড টেকনলজিকেল লিভাৰেজ আছে ইণ্ডিয়া ষ্টেলাৰ গ্ৰোথ ট্ৰেজেক্টৰী এণ্ড ইটছ পজিশ্যন ইজ এন আনমেটছড ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ লেবৰেটৰী মেড ইট ইনডিছপেঞ্চেবল গ্ল'বেল এলাই ফৰ কাৰ কাৰণে ৱেষ্টাৰ্ণ ডেমক্ৰেচিৰ কাৰণে। ঠিক তেনেকুৱা ধৰণে ইকনমিক ডাইমেনশ্যনত মেক্ৰস্কপিক আমাৰ ৰেজিলিয়েঞ্চ যদি আমি চাওঁ গ্ল'বেল ক্ৰছ কাৰেণ্ট হোৱাৰ পাছতো যেনেকৈ ট্ৰেড টাৰিফ জিঅ' পলিটিকেল কনফ্লিক্ট ইণ্ডিয়াই কিন্তু এনেকে নিজৰ পজিশ্যনটো যেনেকৈ গ্ল'বেল ইকনমিত আমাৰ ইকনমিক ক্ষেত্ৰত আমি ভাল কৰি আছো। NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডেড institutional insulated redesign statutory guidance for investing agency democratic concentration of cooperative capital এইকেইটা কি হৈছে সলিউশন আমাৰ দিয়া আছে, PYQ দিয়া আছে। এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ। আমাৰ নেক্সট আৰ্টিকলটো হৈছে হাম দো হামাৰে দিন এ কেছ ফৰ ব্ৰিঙিং বেক বিগাৰ ফেমিলিজ। আমি সকলোৱে দেখিছো যে আমাৰ ফাৰ্টিলিটি যিটো উইমেনৰ ফাৰ্টিলিটি ৰেট হয় সেইটো কমি গৈ আছে, আমাৰ ডেমোগ্ৰাফিক ডিভিডেণ্ট যিটো কনচেপ্ট আছিল সেইটো হয়তো আমাৰ ডিক্লাইন হ'ব সময়ৰ লগত। গতিকে অথৰগৰাকীয়ে মেনশ্যন কৰিছে কি ধৰণে আমি এতিয়া ডাঙৰ ফেমিলিৰ ওপৰত গুৰুত্ব দিব লাগে। তেওঁ আৰ্গু কৰিছে যে ইণ্ডিয়াই এনকাৰেজ কৰিব লাগে লাৰ্জ ফেমিলিৰ কাৰণে, কাৰণ কাণ্ট্ৰিখনে আমি এতিয়া দেখে কি ফেচ কৰিছো ফাৰ্টিলিটি ৰেট ডিক্লাইন, এইটো আমাৰ ইণ্ডিয়াৰ ফাৰ্টিলিটি ৰেট ফলিং ৰেপিডলি আৰু এইটো হয়তো চিৰিয়াছ ডেমোগ্ৰাফিক আৰু ইকনমিক চেলেঞ্জ ইন ফিউচাৰ ইয়াৰ দ্বাৰা হ'ব পাৰে। ইণ্ডিয়াছ ফাৰ্টিলিটি ৰেট বিল' ৰিপ্লেচমেণ্ট লেভেল এতিয়া একৰ্ডিং টু আমাৰ যি নেশ্যনেল 2024 ৰিপৰ্ট হয় SRSৰ ৰিপৰ্ট, ইণ্ডিয়াৰ টোটেল ফাৰ্টিলিটি ৰেট 1. কি হয় 9 হয়। আমাৰ ৰিপ্লেচমেণ্ট লেভেলটো কেনেকুৱা হ'ব লাগে 2.2 হ'ব লাগে।
ইয়াৰ মানে এইটো হ'ব পাৰে যে ফিউচাৰ জেনেৰেশ্যন হয়তো আমাৰ স্মলাৰ হ'ব পাৰে কাৰেণ্ট ওৱানতকৈ আৰু লিড কৰিব পাৰে পপুলেশ্যন ডিক্লাইনৰ আৰু লগতে পপুলেশ্যন এজিঙৰ প্ৰব্লেম আহিব পাৰে পপুলেশ্যন ডিক্লাইন অলৰেডি আমাৰ ভিজিবল হৈছে বাৰ্থ ইন ইণ্ডিয়া পিকড আছিল 229 মিলিয়ন পাৰ ইয়াৰ এৰাউণ্ড 2000ৰ সময়ত কিন্তু এতিয়া 23 মিলিয়নহে হ'ব ধৰিছে নাম্বাৰ অফ চিলড্ৰেন ইন দ্য পপুলেশ্যন অলৰেডি ডিক্লাইন হৈছে সিন্স 2010ৰ পৰা মেনি ষ্টেটছ অলৰেডি হেভ ভেৰি ল' ফাৰ্টিলিটি ৰেটছ 1.5 বা তাতকৈ তলৰ ইণ্ডিয়াৰ এজিং পপুলেশ্যনে হয়তো আমাৰ কি এজিং পপুলেশ্যনে ক্ৰিয়েট কৰিব চেলেঞ্জেছ ফিউৱাৰ ৱৰ্কিং এজ পিপুল ছাপৰ্ট কৰিব লাগিব গ্ৰয়িং নাম্বাৰ অফ এল্ডাৰলি চিটিজেনছ গতিকে এইটোৱে প্ৰেছাৰ দিব পাৰে ইকনমিক গ্ৰ'থত পেঞ্চন হেল্থ কেয়াৰত ছ'চিয়েল ৱেলফেয়াৰ চিষ্টেমত লগতে এডাপ্টেশ্যন মেজাৰ্ছ ইনাফ নহয় বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে যেনেকৈ ইনক্ৰিজিং উইমেন্স ৱৰ্কফৰ্চ পাৰ্টিচিপেশ্যন ৰেজিং ৰিটায়াৰমেণ্ট এজেছ ইউজিং AI অট'মেশ্যন এনকাৰেজ মাইগ্ৰেশ্যনে এতিয়া হেল্প কৰিব পাৰে হাউএভাৰ এই মেজাৰ্ছবিলাক ল'বৰ কাৰণে আমাৰ টাইম লাগে আৰু may not fully compensate for population decline. India still follow কৰে old population control policy. গতিকে মেনি গভৰ্ণমেণ্ট প্ৰগ্ৰেম কণ্টিনিউ কৰি আছে ফ'কাছ কৰিবৰ কাৰণে ৰিডিউচিং বাৰ্থছ ইভেন থ্ৰু ফাৰ্টিলিটি যদিও ইভেন দো ফাৰ্টিলিটি ইজ অলৰেডি ফলিং গতিকে আমি এতিয়া ডিছকাৰেজ কৰিব লাগে এনেকুৱা ধৰণৰ পলিচিছবিলাক আৰু আনিব লাগে লাৰ্জ ফেমিলিক যিবিলাক পলিচিয়ে কি কৰে এনকাৰেজ কৰে তেনেকুৱা পলিচি লৈ আহিব লাগে বুলি অথৰগৰাকীয়ে কৈছে এতিয়া টোটেল ফাৰ্টিলিটি ৰেট মানে কি average number of children born alive to a woman during her lifetime, assuming she survived through her reproductive year. এতিয়া ৰিপ্লেচমেণ্ট লেভেল ফাৰ্টিলিটি কি হয় 15ৰ পৰা 49ৰ ভিতৰত এগৰাকী উইমেনে কিমান এভাৰেজ চিলড্ৰেন তেওঁ কি কৰিছে জন্ম দিছে সেইটোকে টোটেল ফাৰ্টিলিটি ৰেট বুলি কোৱা হয় ৰিপ্লেচমেণ্ট লেভেল স্পেচিফিক টোটেল ফাৰ্টিলিটি ৰেট হুইচ য'ত পপুলেশ্যন একজেক্টলি ৰিপ্লেচ হ'ব যে দুজন যদি অলৰেডি মাক দেউতাক আছে তেওঁলোকক আকৌ ৰিপ্লেচ কৰিব লাগিব গ্ল'বেলি ষ্টেণ্ডাৰ্ড বেক 2.1 এতিয়া ইণ্ডিয়াৰ কিমান হয় বৰ্তমান 1.9 ডিচেপ্টিভ নেশ্যনেল এভাৰেজ ছাপৰ্টিং আৱাৰ মুভমেণ্টত নেশ্যনেল টোটেল ফাৰ্টিলিটি ৰেট আমাৰ কি হয় 1.9 over 40% of the population resides in states য'ত টোটেল ফাৰ্টিলিটি ৰেট plans to 1.5 or low inversion of birth cohorts absolute peak of India আমাৰ 2000 চনত আছিল এতিয়া কিন্তু সেইটো কমি গৈ 23 মিলিয়ন হৈছে গৈ ফ্ৰিকশ্যন ইন এডাপ্টেশ্যন মেকানিজম যেনেকৈ Theoretically, যদি আমি চাওঁ solution to shrinking workforce exists as an increasing female labor force participation, raising retirement age, moving to automated machinery and deployment of artificial intelligence. কিন্তু practical implementation হয়তো face কৰিব পাৰে deep regulatory, socio-political, economic resistance এটা গতিকে counter perspective and mitigation complex অথৰগৰাকীয়ে কৈছে যে fallacy of quick automation adjustment rely যদি entirely on artificial intelligence and robotics relying entirely যদি ইয়াৰ ওপৰত কৰে বা replace human labor assumes immediate friction-free deployment if regulatory barriers or infrastructure deficit stall automation society face কৰিব acute shortage of caregivers and workers to support the elderly historical evaluation যদি আমি এই ইস্যুটো চাওঁ তেন্তে আমি দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্সৰ এৰা সময়ত মালথুজিয়ান এনজাইটিছ আছিল কলোনিয়েল পলিচি ডমিনেটেড বাই মালথুজিয়ান পাৰ্সপেক্টিভত এট্ৰিবিউট widespread কিহৰ ওপৰত আছিল পভাৰ্টি ফেমাইনছ ইকনমিক আণ্ডাৰ ডেভেলপমেণ্ট ডাইৰেক্টলি হাই ফাৰ্টিলিটি ৰেটৰ লগত তেতিয়া লিংক কৰা গৈছিল পায়োনিয়াৰ ফেজ আছিল 1952 ইণ্ডিয়া ফাৰ্ষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড লঞ্চ কৰিছিল যোনে নেশ্যনেল ফেমিলি প্লানিং প্ৰগ্ৰেম 72 কোৰ্চ ইমাৰ্জেঞ্চি এৰা সময়ত পেৰাডাইগ্ৰাম শিফ্ট হ'ল ভলণ্টিয়াৰী ফেমিলি প্লানিংটো কেনেকুৱা আছিল এগ্ৰেছিভ টাৰ্গেট ড্ৰিভেন পপুলেশ্যন কণ্ট্ৰল আছিল নেশ্যনেল ইমাৰ্জেঞ্চি টাইমত দেখিলো ফ'ৰ্চ ষ্টেৰিলাইজেশ্যন হৈছিল 2000ত নেশ্যনেল পপুলেশ্যন পলিচি শিফ্ট হ'ল NPP লঞ্চ কৰিলে 2000ত মাৰ্ক ষ্ট্ৰাকচাৰেল শিফ্ট টুৱাৰ্ড টাৰ্গেট ফ্ৰী holistic approach এটা আনিলে টোটেল প্ৰায়োৰিটাইজ কৰিলে ৰিপ্ৰডাক্টিভ হেল্থক ভলণ্টিয়াৰী চইচ মেটাৰ্নেল কেয়াৰক প্ৰায়োৰিটাইজ কৰিলে এণ্ড 2010ৰ পৰা প্ৰেজেণ্ট যদি চাওঁ ৰিপ্লেচমেণ্ট ৰিয়েলিটি আমাৰ কমি আহি আছে টোটেল ফাৰ্টিলিটি ৰেটটো আৰু বৰ্তমান ইমাৰ্জেঞ্চ অফ সাব নেশ্যনেল নেশ্যনেলিজম social dimensionত যদি আমি এটো চাওঁ ইনভাৰ্সন অফ ফেমিলি ইকোসিস্টেম ট্ৰেডিশনাল ইণ্ডিয়ান ফেমিলিত পৰ্ট্ৰে কৰা হৈছিল ট্ৰান্সফৰ্মিং ফ্ৰম ৱাইড বেছ সিবলিং আছিল কাজিনছ আছিল এতিয়া কিন্তু সৰু ফেমিলিলৈ শিফ্ট হৈছে আৰু লগতে কেয়াৰ গিভিং বাৰ্ডেন তেওঁলোকৰ ওপৰত পৰিব যিসকল অলৰেডি মানে কম পপুলেশ্যনৰ লোক হয় বা কম
younger age-ৰ যিসকল population থাকিব বা লোক থাকিব তেওঁলোকৰ ওপৰত বেছি যিসকল আগৰ পুৰণা population-ৰ burden-টো তেওঁলোকৰ ওপৰত পৰিব বেছিকৈ gender and labor dynamics এটা আছে political dimension-ত federal dilemma আৰু delimitation আছে widening demographic divide separate কৰিছে northern states আৰু southern state-ৰ মাজত এতিয়া legal dimension-ৰ statutory anti-natalist bias Indian legal landscape contains outdated regulation designed for a overpopulated era কাৰণে international dimension-ত lessons for a East Asian crisis যেনেকৈ countries like South Korea, Japan, China demonstrate কৰিছে যে once a society enters an ultra low fertility trap ৰিভাৰ্স কৰিবৰ কাৰণে বহুতো ডিফিকাল্ট হয় গতিকে এনেকুৱা ধৰণৰ পলিচিছ বিলাক আমি চেঞ্জ কৰিব লাগিব ইণ্ডিয়া ইকনমিক ডাইমেনশ্যনত ট্ৰানজিশন ফ্ৰম ডিভিডেণ্ড টু ড্ৰেগ NCERT linkages UPSC syllabus way forward reforming statutory and tax reform কৰিব লাগিব equalize কৰিব লাগিব maternity paternity benefit expand কৰিব লাগিব education healthcare deduction establish কৰিব লাগিব public private credit network to যাতে childrenৰ কাৰণে কি early childhood education creature facility থাকে normalize কৰিব লাগিব flexible remote work models repeal কৰিব লাগিব punitive local body rule টো আৰু লগতে strengthen কৰিব লাগিব non contributory pension framework PYQ দিয়া আছে আজিলৈ আমাৰ editorial analysis ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিব কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ